बेसेबांबा खामानि मावनानै आथिखालाव बे बैसोआवबो बिथांखौ मान होनायनि मुङाव আজি আমাৰ ৰঙিয়া বড়ো সাহিত্য সভা আৰু ছাত্ৰ সন্থা বা বড়ো ধৰ্মীয় মানে সংগঠন আৰু ট্ৰাইবেল সংঘ সকলোৱে মিলি পালে আমাৰ ৰঙিয়াৰ ভাতকুচিৰ এজন ডাঙৰ সমাজকৰ্মী যাৰ বয়স আজি 90 বছৰতকৈও অধিক হৈ গ'ল তেওঁক এটা সন্মান জনাইছে আৰু সম্বৰ্ধনা দিছে যে সমাজখনৰ কাৰণে অৰিহণা দিয়া লোকসকলক এটা স্বীকৃতি আৰু এটা সন্মান প্ৰদান সেয়া খুবেই দৰকাৰ তেতিয়াহে সমাজখনৰ কাৰণে মানুহে কাম কৰিবলৈ মানে আগবঢ়াৰ এটা সাহস গঠাব পাৰে আমাৰ ৰঙিয়া অঞ্চলৰ এজন বিশিষ্ট সমাজ সেৱক এজন আমাৰ বড়ো জাতিৰ এজন অগ্ৰণী পুৰুষ যিজনে নেকি আমাৰ এই অঞ্চলত বিভিন্ন কামত তেওঁ অগ্ৰণী ভূমিকা লৈ পেলাই আমাৰ ইয়াত বহুত অৱদান দিছে যি মানুহজনে নেকি আমাৰ ৰঙিয়া অঞ্চলত যেতিয়া তেওঁ ৰেলৱেত কাম কৰিছিল সেই ৰেলৱেত কাম কৰাৰ সময়ত তেওঁ মজদুৰখিনিক ৰেলৱেৰ মজদুৰখিনিক একতাত আনি পেলাই তেওঁ আন্দোলন কৰি দৰমহা বঢ়োৱাৰ ক্ষেত্ৰত তেওঁ বহুত অৱদান কৰিছিল এটা সময়ত আমাৰ অঞ্চলৰ যিটো তেওঁলোকৰ অঞ্চলৰ যিটো মাটিৰ জমিদাৰীৰ প্ৰথাৰ হেৰি আছিল সেই সময়ত তেওঁ তাৰ বিৰুদ্ধে থিয় হৈ পেলাই এই জমিদাৰী প্ৰথাৰ পৰা এই মাটিবিলাক আমি মোকলাব পাৰিছোঁ তেখেতৰ দ্বাৰা আৰু এনেকুৱা তেখেতৰ বহুত কাম কাজে আমাক একচুৱেলি অনুপ্ৰাণিত কৰিছিল সেইবাবে আজিৰ এই দিনত আমি ৰঙিয়া জিলা বড়ো সাহিত্য সভা কামৰূপ জিলা বড়ো ছাত্ৰ সন্থা আৰু কামৰূপ জিলা বাথৌ মহাসভা আৰু কামৰূপ জিলা আমাৰ ইউ বি পি অ' ইউনাইটেড বড়ো পিপল অৰ্গেনাইজেশ্যন আৰু ৰঙিয়া জিলা ট্ৰাইবেল সংঘই একেলগ হৈ আমি এই পাঁচটা সংগঠনে তেখেতক এটা টাইটল আমি প্ৰদান কৰাৰ কাৰণে আমাৰ সভাপতিৰ হাতেৰে আমাৰ ৰঙিয়া জিলা বড়ো সাহিত্য সভাৰ আজিৰ সভাৰ সভাপতিৰ হাতেৰে মানে এটা আমি হেৰি প্ৰদান কৰিছোঁ টাইটেল সেইটো হ'ল থুলুংগানি ৰাফুদাই ডেট মিনছ প্ৰেৰণাৰ দেৱদূত নোথাঙা সমাজনি থাকাই কামৰূপ জিলাৰ মাহাৰিয়ারি আফাদফনি মাউতিফনি লগেছে না উন্দিয়ানো বিমা গমা জানাই সাসে দুখুতিয়া ফিসা मोनसे सोदोमस्रिखौ सोरजिनो थाखाय जोङो जिबायदि जारिमिनारि जानानै थागोन जोङो गिदिर गिदिर सुबुंफोरनि मुंफोर